মই উপস্থিত আছোঁ সোণাপুৰৰ ৰাষ্ট্ৰীয় ঘাইপথৰ পৰা পবিতৰা সংযোগী লোকপ্ৰিয় গোপীনাথ বৰদলৈ পথত আৰু এই পথটোত দীৰ্ঘদিনৰ পৰা এটা মৰণ ফাণ্ডৰ সৃষ্টি হৈছে কিয়নো ক'ব লাগিব এটা প্ৰকাণ্ড গাঁত যি আচলতে গাঁতত কোনো বাহন গোটেই বাহন সোমাই যোৱাৰ যাব পাৰে বা এই পথত আচলতে কোনো লোক সোমাই গ'লে প্ৰাণৰ প্ৰতি ভাবুকিৰ সৃষ্টি হৈছে যি ক'ব লাগিব এক যি ভয়ংকৰ দৃশ্য আচলতে সোণাপুৰৰ পৰা যি ক'বলৈ গ'লে পবিতৰা সংযোগী এই পথত এই প্ৰকাণ্ড গাঁতৰ সৃষ্টি হৈছে এই যি বমাণী বিল আছে এই বমাণী বিলৰ ওপৰত এই দলংখন আছে আৰু এই দলংখনত আচলতে এই গাঁতটোৰ সৃষ্টি হৈছে যি গাঁতত আচলতে কোনো লোক যদি সোমাই পৰে তেনেহ'লে মৃত্যুমুখত পৰিব পাৰে নিশ্চয়কৈ স্থানীয় লোক আছে আমি তেওঁলোকৰ পৰা জানিবলৈ চেষ্টা কৰিম কি ক'ব দাদা দীৰ্ঘদিনৰ পৰা গাঁতটো আছে এই গাঁতত যদি বাহন গোটেই বাহনখন সোমাই যাব পাৰে বা কোনো লোক গোটেই লোকজন সোমাই যায় মৃত্যুমুখত পৰিব পাৰে হয় হয় অলৰেডি হৈছে আমাৰ ইয়াতে স্কুলীয়া ছাত্ৰ ছাত্ৰীবিলাক বা সাধাৰণ যাত্ৰীসকল যিসকল দি অহা যোৱা কৰে অসুবিধা হৈছে কালি মানে এজন স্কুলীয়া ছাত্ৰ প্ৰাণ ৰক্ষা পৰিছে আমি ভাবিম অতি সোনকালে ইয়াৰ ওপৰত এটা বিশেষকে ৰিপেয়াৰচনটো সোনকালে হ'ব লাগে মেৰামতি হ'লে মানে ভাল হয় আমি এইটোৱে দাবী কৰোঁ হয় এই দীৰ্ঘদিনৰ পৰা আছে এই পথ পথছোৱা গোপীনাথ বৰদলৈ পথ পবিতৰা সংযোগী সোণাপুৰৰ পৰা হয় হয় পথটো আছে অলপতে এইটো মানে কমপ্লিট কৰি তেওঁলোকে মানে সম্পূৰ্ণ নতুনকৈ বনাই দিছিলে কিন্তু আমি দেখিবলৈ পাইছো ইয়াতে বহুত ধৰণৰ কাম তেওঁলোকে মানে অসম্পূৰ্ণ কৰিয়েই মানে নিৰ্মাণত গাফিলতি আছে হয় নিৰ্মাণত গাফিলতি আছে তেওঁলোকে চাইড বান্ধ বিলাক দেখিছে কোনো ধৰণৰ ব্যৱস্থা কৰা নাই পাকা ৰাস্তাৰ পৰা যদি মানে এক ফুটোৰ তলত কিবা কাৰণত মানে গাড়ী চকা নামি যাবলগীয়া হয় তেতিয়াহ'লে তাৰমানে গাড়ীখন দাবি যায় ফচি থকাৰ উদাহৰণো আছে তেওঁলোকে ছাইড বামৰ কাৰণে তেনেকুৱা জাম মাটি বা তেনেকুৱা ধৰণৰ কোনো ধৰণৰ ব্যৱস্থা নকৰিলে ঠিক তেনেদৰে যিবিলাক ড্ৰেইনৰ ছিষ্টেম আছিল ড্ৰেইনবিলাক ড্ৰেইনবিলাকো তেওঁলোকে অসমপূৰ্ণ কৰি থৈ পেলাই তেনেকুৱা অতি সোনকালে গুচি গ'ল হয় নিশ্চয়কৈ স্থানীয় লোকগৰাকীয়ে উল্লেখ কৰিছে নিৰ্মাণত বিসংগতি আছে পথছোৱা নতুনকৈ নিৰ্মাণ কৰা হৈছিল বুলি তেওঁ অৱগত কৰিছে আৰু নিৰ্মাণত বিসংগতি আছে যাৰ ফলত আচলতে এই ভয়ংকৰ গাঁতৰ সৃষ্টি হৈছে যি গাঁতত আচলতে কোনো লোক যদি সোমাই যায় মৃত্যু পৰ্যন্ত হ'ব পাৰে চিৰদিনৰ বাবে ঘূৰ্ণীয়া হ'ব পাৰে আৰু অতি শীঘ্ৰে ব্যৱস্থা নল'লে আচলতে ভয়ংকৰ এক পৰিস্থিতিৰ সৃষ্টি হ'ব পাৰে যি দেখুৱাই আছোঁ এই এই যি আচলতে এই পথছোৱা তলৰ ভাগত আচলতে তলৰ অংশ নাইকিয়া হৈ গৈছে তলৰ অংশ একেবাৰেই নাই বুলি ক'ব পাৰি কেৱল ফোপোলা হৈ আছে আমি দেখুৱাই আছোঁ পৰিৱেশ তলৰ অংশটো নাই পথছোৱাৰ আৰু ওপৰত কেৱল কাৰ্পেটিঙৰ লেয়াৰটো আছে যিকোনো মুহূৰ্তত আচলতে ভয়ংকৰ দুৰ্ভোগ ভুগিব সাধাৰণ ৰাইজে এই ক্ষেত্ৰত ব্যৱস্থা গ্ৰহণৰ দায়িত্ব আছে বিভাগীয় কৰ্তৃপক্ষৰ আমি নিউজ এইটিন অসম নৰ্থ ইষ্টৰ দৰ্শকক দেখুৱাইছোঁ কেনেধৰণৰ এক পৰিস্থিতি কি এক মৰণফান যিকোনো মুহূৰ্তত হ'ব পাৰে ভয়ংকৰ দুৰ্ঘটনা এই পবিতৰা সোণাপুৰ সংযোগী গু লোকপ্ৰিয় গোপীনাথ বৰদলৈ পথত